হেল্ল' এভৰিৱান, অনন্যা ক্ৰিয়েশ্যনৰ নতুন এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। যিহেতু ভিডিঅ' নিদিয়া মোৰ এমাহমানেই হ'ল, আচলতে পূজাৰ লগতে বহুকেইটা কামত মই ব্যস্ত হৈ পৰিছিলোঁ, সেয়েহে ভিডিঅ'সমূহ দিব পৰা নাছিলোঁ। আজি যিহেতু ভিডিঅ'সমূহ কৰি থোৱা হৈছিলে, আপোনালোকলৈ আগবঢ়াবহে পৰা নাছিলোঁ, সেয়েহে আজি দুৰ্গা পূজাৰ বাবে কেইটামান পটলি বেগ বনাইছিলোঁ, তাৰে এটি ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ। অকণমানহে মই এই ভিডিঅ'টোত দেখুৱাব পাৰিম, যিহেতু অকণমান ক্লিপ মই ৰাখি থৈছিলোঁ। সেয়েহে পটলি বেগকেইটা মই কেনেকৈ বনালোঁ আৰু বেগকেইটা কেনেকুৱা লাগিছে আপোনালোকে জনাব। আৰু যদিহে অৰ্ডাৰ কৰিব বিচাৰে, স্ক্ৰীনতে নাম্বাৰটো দি থ'ম, তাতে আপোনালোকে মোক হোৱাটছএপ কৰিব পাৰিব। আৰু এতিয়া আহকচোন মই কেনেধৰণৰ পটলি বেগ বনাইছিলোঁ তাকে অকণমান চাই লওক। এইটো মোৰ দুৰ্গা পূজা কালেকশ্যনৰ প্ৰথমটো পটলি বেগৰ অৰ্ডাৰ আছিলে। ইয়াতে মই অকণমান মিৰৰ ৱৰ্কো কৰিছোঁ, যিহেতু কাষ্টমাৰে অকণমান হেভিকৈ বনাই দিবলৈ কৈছিলে। আৰু তলত মই এনেকৈ লেচ লগাই দিছোঁ। পটলি বেগটো কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব। এইটো আছিলে এটা খুব মৰম লগা বৌ ডিজাইনৰ পটলি বেগ। খুব মৰম লগা আচলতে এই ডিজাইনটো। এইটো আছিলে মোৰ ছেকেণ্ডটো পটলি বেগৰ অৰ্ডাৰ। যিহেতু এই পটলি বেগটোৰ মই বহুকেইটা অৰ্ডাৰ পাইছিলোঁ দুৰ্গা পূজাত। এয়া হৈ গ'ল আমাৰ ছেকেণ্ডটো পটলি বেগৰ ফাইনেল লুক। পটলি বেগটো সঁচাকৈ খুব মৰম লগা নহয়নে? আপোনালোকৰ কেনে লাগিছে জনাবলৈ একেবাৰে নাপাহৰিব। আৰু যদিহে অৰ্ডাৰ কৰিব বিচাৰে তেনেহ'লে হোৱাটছএপ কৰিব পাৰিব। এয়া মই অকণমান পটলি বেগটো আপোনালোকক দেখুৱাই দিছোঁ। আৰু আজিৰ মোৰ কামসমূহ কেনে লাগিলে জনাবলৈ নাপাহৰিব। আৰু লগতে এটা কমেণ্ট কৰি দিব যদিহে ভাল পায় মোৰ কামসমূহ। আৰু আজি ভিডিঅ'টো ইমানেই আছিলে, তেনেহ'লে আজিলৈ আহিছোঁ, বাই বাই।